নমস্কাৰ, মই পৰশ বঠকুৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থত আমাৰ চেনেললৈ নাম যাৰ নিশাৰ কথা কোমল। আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল। আমাৰ বেছিভাগৰ বাবে আমি বিমানবন্দৰত অৱতৰণ কৰাৰ পিছত আৰু আমাৰ গন্তব্যস্থানলৈ যোৱাৰ পিছত বন্ধৰ দুঃসাহসিক অভিযান আৰম্ভ হয়, কিন্তু কেতিয়াবা উত্তেজনা আগতে আৰম্ভ হয়। আপুনি কেতিয়াবা আপোনাৰ বিমানখন কঠোৰভাৱে বৰফেৰে আবৃত্ত পৰ্বতৰ ফালে যোৱা দেখিছে নেকি? কেৱল নিজকে ৰানৱেৰ এটা অসম্ভৱ সৰু ষ্ট্ৰিপলৈ গৈ থকা দেখিবলৈ, যদিও এইবোৰ একশ্যন চিনেমা এখনৰ পৰা পোনপটীয়াকৈ ধাৰণা যেন লাগিব পাৰে, সেইবোৰ প্ৰকৃততে নহয়। কিন্তু আপুনি এনে বিমানবন্দৰ আমাৰ নিজৰ দেশ ভাৰতত পাব। কিছুমান উচ্চ উচ্চতাত আছে, কিছুমান কম উচ্চতাত আছে, কিছুমানৰ বিপদজনক বতৰৰ পৰিস্থিতি আছে, কিছুমান তুলনামূলকভাৱে কম প্ৰত্যাহ্বানজনক। আজিৰ প্ৰসংগত তেনেধৰণৰ পাঁচটা উল্লেখযোগ্য আমাৰ দেশৰ বিমানবন্দৰৰ বিষয়ে জানিবলৈ আৰু উৰা মাৰিবলৈ সাজু হওঁ আহক। এক নম্বৰত কওঁ ছিক্কিমত থকা পাকিয়ং এয়াৰপোৰ্ট। ভাৰতৰ এশতম বাণিজ্যিক বিমানবন্দৰ পাকিয়ং বিমানবন্দৰে ছিক্কিমৰ ক্ষুদ্ৰ পৰ্বত ৰাজ্যক এতিয়া বিমানেৰে ভাৰতৰ বাকী অংশৰ সৈতে সংযোগ কৰিছে। যেতিয়া ইয়াক বিশ্বৰ আগত প্ৰদৰ্শন কৰা হৈছিল তেতিয়া ইয়াক অভিযান্ত্ৰিক আশ্চৰ্য বুলি কোৱা হৈছিল। এই বিমানবন্দৰটো যাৰ নিৰ্মাণত ন বছৰ লাগিছিল এটা পাহাৰৰ কাষৰ পৰা নিৰ্মাণ কৰা হৈছে। ছিক্কিমৰ ৰাজধানী চহৰ গেংটকৰ পৰা মাত্ৰ 30 কিলোমিটাৰ দূৰত এই বিমানবন্দৰটো সাগৰ পৃষ্ঠৰ পৰা 4,500 ফুট ওপৰেৰে এক অবিশ্বাস্য স্থানত অৱস্থিত। সংকীৰ্ণ পাহাৰীয়া ৰাস্তা আৰু গধুৰ বাৰিষা ঋতুৰ কথা বিবেচনা কৰি নিৰ্মাণটো যথেষ্ট প্ৰত্যাহ্বান আছিল। বিমানবন্দৰটো পাকিয়ংগাঙৰ ওপৰত এটা পাহাৰৰ ওপৰত আছে আৰু ইয়াক পৃথিৱীৰ আটাইতকৈ ধুনীয়া বিমানবন্দৰ হিচাপে গণ্য কৰা হয়। 17 কিলোমিটাৰ দীঘল ৰানৱেৰ কাষত দুইটা মূৰত দুটা গভীৰ উপত্যকা আছে আৰু ই অৱতৰণ আৰু উৰণৰ সময়ত যাত্ৰীসকলক গধুৰ উশাহ ল'বলৈ বাধ্য কৰে। বিমানবন্দৰটো সংহত হ'ব পাৰে, কিন্তু ইয়াৰ এটা সময়ত 100 গৰাকী লোকক সেৱা আগবঢ়োৱাৰ ক্ষমতা আছে। 2 নম্বৰত কওঁ লেহত থকা কুশক বাকুলা ৰিম্পোচি এয়াৰপোৰ্ট। বিশ্বৰ কিছুমান সৰ্বোচ্চ বিমানবন্দৰৰ ভিতৰত গণনা কৰা হয়। সাগৰ পৃষ্ঠৰ পৰা 3,256 মিটাৰ ওপৰেৰে লেহৰ কুশক বাকুলা ৰিম্পোচি বিমানবন্দৰটো নিশ্চিতভাৱে ভাৰতৰ সৰ্বোচ্চ হয়। লেহে এতিয়া অগণন বছৰৰ পৰা ভ্ৰমণকাৰীসকলৰ প্ৰতি আকৰ্ষণ ৰাখিছে আৰু এই বিমানবন্দৰে এই দুঃসাহসিক জনতাৰ ভ্ৰমণৰ প্ৰয়োজনীয়তা পূৰণ কৰাত সহায় কৰে। বিমানবন্দৰটো কাৰাকৰম আৰু হিমালয় ৰেঞ্জৰ মাজত অৱস্থিত। আজিয়ে লেহত টাচ ডাউনৰ বাবে বিমানখন অহাৰ লগে লগে বৰফেৰে আবৃত পৰ্বতবোৰৰ এক আশ্চৰ্যকৰ দৃশ্য প্ৰদান কৰে। মে'ৰ পৰা অক্টোবৰলৈকে মাহবোৰ আটাইতকৈ ব্যস্ত, যাৰ পিছত বৰফ পৰিবলৈ আৰম্ভ কৰে আৰু দৰ্শনাৰ্থীসকলৰ সংখ্যা হ্ৰাস পায়। অৱশ্যে ভাৰতীয় বায়ুসেনাই আত্মবিশ্বাসেৰে ইয়াৰ বিমান পৰিচালনা অব্যাহত ৰাখে। বেছিভাগ বিমানে কেৱল ৰাতিপুৱা উৰা মাৰে আৰু অৱতৰণ কৰে, কিয়নো আবেলিবোৰে ধুমুহাৰ বতৰ সৃষ্টি কৰে। আপোনালোকে জানেই যে পৰ্বতৰ বতাহ অত্যাধিক শক্তিশালী আৰু আনকি আটাইতকৈ অভিজ্ঞ পাইলটসকলেও এই স্কুৱেলবোৰৰ বিৰুদ্ধে নিজকে ধৰি ৰাখিবলৈ অসুবিধা পায়। বৰ্তমান বিমানবন্দৰৰ এটা সময়ত 250 গৰাকী যাত্ৰীক সেৱা প্ৰদান কৰাৰ ক্ষমতা আছে। 3 নম্বৰত উল্লেখ কৰোঁ মিজোৰামৰ লেংপুই এয়াৰপোৰ্ট। সাগৰ পৃষ্ঠৰ প্ৰায় 1,328 ফুট ওপৰেৰে আইজলৰ লেংপুই বিমানবন্দৰে আপোনাক হয়তো অত্যাধিক প্ৰভাৱিত নকৰিব পাৰে, কিন্তু আপুনি ইয়াৰ বাকীখিনি কথা জানি নিশ্চয় আচৰিত হ'ব। এই বিমানবন্দৰৰ ৰানৱেত ইয়াৰ তলত কেইবাটাও পাহাৰীয়া সোঁত বৈ গৈছে, যাৰ ফলত শিলৰ কঠিন ভূমিত বহিব নোৱাৰা কেইটামান ৰানৱেৰ ভিতৰত সম্ভৱতঃ এটা হৈ পৰিছে। লগতে বিমানবন্দৰটো ভাৰতৰ 3টা বিমানবন্দৰৰ ভিতৰত মাত্ৰ এটা যাৰ টেবল টপ ৰানৱে আছে, যাৰ অৰ্থ হৈছে ই অৱতৰণ আৰু উৰণৰ সময়ত এক অপ্টিকেল ভ্ৰম সৃষ্টি কৰে আৰু সেইবাবে কেৱল অভিজ্ঞ পাইলটসকলেহে মিজোৰামলৈ যাব পাৰে।
বিমানবন্দর তো সেউজীয়া পর্বতর দ্বারা আগুরি আছে, যাতে যাত্রী সকলের বাবে এক মনোরম দৃশ্য প্রদান করে। বিমানবন্দর তো ইয়ার টার্মিনেলর মাজেরে যাওয়া যাত্রী সকলের সকলো মৌলিক প্রয়োজনীয়তার যত্ন লয়। আর আজির তারিখত বিমানবন্দরটোয়ে এটা সময়ত 300 গৰাকী যাত্রীক সেবা আগবহাব পারে। 4 নম্বরত উল্লেখ করো খুবই ধুনিয়া এয়ারপোর্ট সিমলাত থকা জুবরহাটি এয়ারপোর্ট। সিমলার জুবরহাটি বিমানবন্দর অবতরণ আর উড়নের এক রোমাঞ্চকর অভিজ্ঞতা। বিমানবন্দর তো সাগর পৃষ্ঠরপর 5,072 ফুট উপরে অবস্থিত আর হিমালয় পর্বতমালাত অবস্থিত। এটা পর্বতর শীর্ষ সমতল করে নির্মাণ করা ছুটি একক রানওয়েটে যিকোনো লোকক অলপ হলেও ভয় খুব পারে, কেন বিমানবোরে শিলর মূরর ফালে আঘাত করে। এই বিমানবন্দরটি ভারতের 3টা টেবলটপ শীর্ষ বিমানবন্দরের ভিতর অন্যতম, যার অর্থ হয়েছে আপনি আশা করা উচিত যে আপনার বিমানখন এগারী অভিজ্ঞ আর সক্ষম পাইলটে কমান্ড করেছে। আপনার মনক উদ্বেগরপর আঁতরাবলে খিড়িকির বাহিরলে চার সময় এই বিমানবন্দরটি সৃষ্টি করা অভিযান্ত্রিক কৃতিত্ব দেখি আচরিত হব। আপনি অবতরণ আর উড়নের লগে বিমানবন্দরের চারিফালে থাকা বিশাল পর্বতবর এক চমৎকার দৃশ্য দেখি অবাক হয়ে পড়ব। সিমলা শহর মাত্র 23 কিলোমিটার দূরত আর বিমানবন্দরেরপর কেবাটাও পরিবহন বিকল্প আছে। অবশ্য উচ্চতার বাবে প্রতিখন বিমানত যাত্রীর সংখ্যার উপর প্রতিবন্ধকতা আছে। আজির তারিখত বিমানবন্দরের এটা সময়ত 90 গৰাকী যাত্রীক সেবা আগবার ক্ষমতা আছে। আর শেষত অর্থাৎ 5 নম্বরত উল্লেখ করো কাংগ্রাত থাকা গাগল এয়ারপোর্ট। ধর্মশালারপর মাত্র 14 কিলোমিটার দূরত এই বিমানবন্দরটি হিমাচল প্রদেশের হিমালয়ের বরফে আবৃত পর্বতমালাত অবস্থিত। সাগর পৃষ্ঠরপর 2,492 ফুট উচ্চতাত এই বিমানবন্দরে আপনাকে এনে অনুভব করায় যে আপনি দেবতার সঙ্গে যাত্রা করে আছে। আপনি বিমানবন্দরত উপস্থিত হওয়ার লগে লগে আর আনকি আপনি ওলাই আহতে আপনাকে সঙ্গ দিবল রাজকীয় বরফ পরিহিত পর্বতবর ওখক থিয় থাকে। রাতির দিনতো বিমান অবতরণ করে আর এই বিমানবন্দরেরপর উড়া মারে। বিচিত্র আর ভালদরে রক্ষণাবেক্ষণ করা বিমানবন্দরত সকলো আধুনিক সুবিধা আছে। বিমানবন্দরটি এটা সময়ত 100 গৰাকীর যাত্রী প্রয়োজনীয়তা সহজে পূরণ করবেন। ইয়ার অবস্থান বিবেচনা করে বিমানবন্দরটি বিশাল আর 1,200 একর আবরি আছে। গতি যদি আপনি সোনকালে বন্ধর পরিকল্পনা করে আছে আর আপনি পরবর্তী সময়ত কলৈ যাব বিচাৰে এতিয়াও সিদ্ধান্ত লোবলে বাকি আছে, তেন্তে এই গন্তব্যস্থানবর এটা চেষ্টা করার বিষয়ে ভাবিব পারে। এই কথাৰে আজির প্রসঙ্গ সামৰিছো। আশা করো খণ্ডটি আপনাদের আদরি লব। কাইলে আকৌ আহিম নতুন এক বিষয়ের সঙ্গে। যাওয়ার আগত অনুরোধ আপনার মন্তব্য আগবাব আর চ্যানেলটি নিশ্চয়ক সাবস্ক্রাইব আর ফলো করব। ভগবানে আপনার সকলের মঙ্গল করক। আজিলে আহ শুভরাত্রি, ধন্যবাদ।